অসমৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগু ডাঙৰীয়াই এটা নতুন আঁচনিৰ কথা ঘোষণা কৰিছে আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াই কি বুলি কৈছে মই আপোনালোকক পোনপটীয়াকৈ শুনাম, আপোনালোকে শুনকচোন বাৰু মূল কথাকেইটা। অসমৰ এজন প্ৰাতস্মৰণীয় বৰেণ্য ব্যক্তি ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া, যি একেধাৰে শিক্ষক, চিত্ৰ নিৰ্মাতা, সাহিত্যিক, সাংবাদিক আছিল আৰু যাৰ শিশুৰ প্ৰতি এক বিশেষ তেখেতৰ মৰম আছিল আৰু তেখেতৰ মানে সম্পাদনাতে সঁফুৰা আলোচনীখন, শিশু আলোচনী আৰম্ভ হৈছিল আৰু সঁফুৰাৰ বৃত্তি পৰীক্ষা তেওঁলোকে অনুষ্ঠিত কৰি আহিছে। আৰম্ভণি সময়ত খুব কম সংখ্যক ছাত্ৰ ছাত্ৰীৰ মাজত সীমিত থকাৰ পাছত তেতিয়া গোটেই অসমত তেওঁলোকে সঁফুৰা বৃত্তি পৰীক্ষা সফলতাৰে অনুষ্ঠিত কৰি আজি প্ৰায় 9.5 লাখ টকা অৰ্থ তেওঁলোকে বঁটা বিভিন্ন ছাত্ৰ ছাত্ৰীলৈ প্ৰদান কৰিছে। ন্যাসৰক্ষী ৰবীন্দ্ৰনাথ শইকীয়া ডাঙৰীয়াৰ পত্নী শ্ৰীমতী প্ৰীতি শইকীয়া ডাঙৰীয়া তেখেতৰ উপস্থিতিত আৰু বহু সংখ্যক বৰেণ্য ব্যক্তিৰ উপস্থিতিত আজি আমি বঁটাসমূহ প্ৰদান কৰোঁ। তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু সফুৰা বৃত্তি পৰীক্ষাটো যাতে আৰু সফল হয় সেইটো কামনা কৰিছোঁ। অষ্টম শ্ৰেণীৰ বৃত্তি পৰীক্ষাটো অনুষ্ঠিত কৰে বিগত 3 বছৰ ধৰি ইতিমধ্যে যোৱা নৱেম্বৰ মাহতে মাননীয় মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল যে আনন্দৰাম বৰুৱা বঁটা কেৱল 10ম শ্ৰেণীত সীমাবদ্ধ নাথাকে, 8ম আৰু 5ম শ্ৰেণীৰ ক্ষেত্ৰতো আনন্দৰাম বৰুৱা বঁটা প্ৰদান কৰা হ'ব। কিন্তু ইয়াৰ ৰূপৰেখা অতি সম্প্ৰতি প্ৰস্তুত কৰি থকা হৈছে, খুব সোনকালে আমি ইয়াক প্ৰকাশ কৰিম। হায়াৰ এডুকেশ্যনৰ কাৰণে একাডেমিক বেংক অফ ক্ৰেডিট থাকে য'ত ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে বিভিন্ন কোৰ্চ অনলাইন অফলাইন কোৰ্চৰ পৰা যি ক্ৰেডিট আহৰণ কৰে তাক সঞ্চিত কৰিব পাৰে। বৰ্তমান বিদ্যালয় ছাত্ৰ ছাত্ৰীৰ কাৰণে এটা পাৰ্মানেণ্ট এডুকেশ্যন নাম্বাৰ তেওঁলোকক দিয়া হৈছে, যিটো পাৰ্মানেণ্ট এডুকেশ্যন নাম্বাৰ ক্লাছ 1ৰ পৰা ক্লাছ 12লৈকে থাকিব আৰু এই পাৰ্মানেণ্ট এডুকেশ্যন নম্বৰৰ লগত মই আজি এই কথাটো চিন্তা কৰিছোঁ যে একাডেমিক বেংক অফ ক্ৰেডিট সদৃশ এটা ছাত্ৰ ছাত্ৰীসকলৰ একাউণ্ট থাকিব য'ত স্বীকৃতিপ্ৰাপ্ত তেওঁলোকৰ যিখিনি চাৰ্টিফিকেট বা সফলতা বা ক্ৰেডিট তেওঁলোকে লাভ কৰে সেইখিনি যাতে সঞ্চিত কৰি ৰাখিব পৰা যায়। অৰ্থাৎ তেখেতৰ কেৱল কাগজৰ চাৰ্টিফিকেট নহয়, এখন ডিজিটেল ডকুমেণ্ট যাতে একাউণ্টত সঞ্চিত হৈ থাকে তাৰ ব্যৱস্থা আমি শিক্ষা সেতুতে কৰিম। আমি ক্লাছ 1ৰ পৰা 12লৈকে সামৰি ল'ম। আজি আইডিয়াটো সৃষ্টি হৈছে আৰু সকলোৱে কৈছে এইটো ভাল আইডিয়া, গতিকে খুব সোনকালে আমি ইয়াক কাৰ্যকৰী কৰিম। এতিয়া সকলো শিক্ষানুষ্ঠান আনকি প্ৰাইভেট শিক্ষানুষ্ঠানসমূহো তেওঁলোকে UDIS ৰেজিষ্ট্ৰেশ্যন কৰিবই লাগিব। UDIS ৰেজিষ্ট্ৰেশ্যন নকৰিলে তেওঁলোকে ৰিকগনিশ্যন নাপাব, গতিকে কোনো শিক্ষানুষ্ঠানে উইদাউট ডাইচ কোড ভৰ্তি থাকিব নোৱাৰে আৰু যিমান ডাইচ কোড থকা শিক্ষানুষ্ঠান থাকিব সকলোৱে পেন নাম্বাৰ পাব। নাথাকে নথকাকে থাকিবই নোৱাৰে, গতিকে কাৰোবাৰ নাই তেওঁলোকৰ থকাৰ ব্যৱস্থা কৰি দিব লাগিব। এইটো এটা নিয়মিত আমাৰ আমি কেতিয়াবা আমাৰ ওচৰলৈ বিভিন্ন ব্যক্তি ৰিকুৱেষ্ট লৈ আহে, কেতিয়াবা আমি DO নোট দিওঁ, কেতিয়াবা আমি EO নোট একোটা দিওঁ আৰু সেইটো কৰা নকৰাটো বা মোৰ তালৈও বহুত আহে, এইটো ৰাজ্য কৰা নকৰাটো সংশ্লিষ্ট বিভাগৰ কথা আৰু যি কামেই নকৰক কিয় সি বিধিসিদ্ধভাৱে কৰিব লাগিব। চৰকাৰৰ ছাৰ্ভিচ ৰুল আছে, আইন আছে, গতিকে ছাৰ্ভিচ ৰুল আইনমতে কৰে। কাইলৈ আপোনালোকেও মোৰ তালৈ বহু ষ্টুডেণ্ট আহে, বহু অভিভাৱক আহে, বিভিন্ন ধৰণৰ মানে তেওঁলোকে আবেদন লয়, আমি সেইবিলাকৰ ওপৰত এটা কেতিয়াবা DO লেটাৰ লিখোঁ, কেতিয়াবা EO নোট দিওঁ, এটা সাধাৰণ। শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ বক্তব্যখিনি শুনিলে গতিকে আজিৰ দিনটোৰ যিখিনি গুৰুত্বপূৰ্ণ ঘোষণা আপোনালোকে শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ মুখেৰে প্ৰত্যক্ষভাৱে শুনিলে আৰু অচিৰেই নতুন কেইবাটাও প্ৰক্ৰিয়া আৰম্ভ হ'ব। এনেধৰণৰ গুৰুত্বপূৰ্ণ বাতৰিৰ বাবে আপোনালোকে ইউটিউবত চাই থাকিব। কুমাৰ বসন্ত আসাম, ধন্যবাদ।